এবাৰ যোৰহাটত যিহেতু কোভিড-19 পরিস্থিতির পিছত রাইজ এনেধরনের মুকলিক ওলাই আহিবলে সক্ষম হয়েছিল কোনো এসওপি নথকাকৈ আৰু হাজার হাজার লাখর ঘরত রাইজ ওলাই আহিছিলে দুর্গা পূজা উপভোগ করবর বাবে। আর তার মাজতে নবমীর দিনটোত যি ঘটনা সংঘটিত হল তার যে অপরাধে যুবকে যুবকের ঘটনা সংঘটিত করলে বিচারি বর্তমান আরক্ষী অভিযান আরম্ভ করেছে, কিন্তু আরক্ষিয়ে এই যুবক কেগুলির সন্ধান বিচারিবলে গিয়ে থমকি রবলগা হয়েছে এই কারণে যে যত হাজার হাজার লাখর ঘরত জনসাধারণের সমাগম হয় যোরহাট নগরের গড়ালি আর এটি রোড, তার কিন্তু যোরহাট প্রশাসন তথা পৌরসভায় সিসি ক্যামেরা স্থাপনের কোনো ব্যবস্থাই গ্রহণ নকরিলে, যত নাকি পূজা মণ্ডপ সমূহ ছটাক সিসিটিভি ক্যামেরা স্থাপন করা বাধ্যতামূলক করেছিলেন, কিন্তু যানত যোরহাট নগরখনের সর্বাধিক সংখ্যক লোকের সমাগম ঘটে যত আরক্ষী নিয়ন্ত্রণ কক্ষ স্থাপন করা হয় তাত কিন্তু এটাও সিসিটিভি স্থাপন করার প্রয়োজনীয়তাবোধ প্রশাসন তথা পৌরসভায় নকরিলে, আর তার বাবেই বর্তমান সেই অপরাধীসকলের ফুটেজ বিচারিবলে গিয়ে আরক্ষীয়ে হাবাথুরি খাবলগা হয়েছে। আর নবমীর নিশা সংঘটিত এই ঘটনাটুক বাদ দিয়ে যোরহাট এবার সুকুলমে সকলে পূজা উপভোগ করলে সক্ষম হল, আরক্ষিয়ে 24 ঘন্টায় যথোচিত ব্যবস্থা গ্রহণ করেছিল, বৃহৎ সংখ্যক আরক্ষী মোতায়েন করা হয়েছিল, কিন্তু তার মাজতে যে ঘটনা হল সেই অপরাধী সকলকে দুষ্কৃতিকারী যুবক কেগুলি করায়ত্ত করবর আরক্ষিয়ে চেষ্টা অব্যাহত রাখিছে। আর আজি যিসমূহ গড়ালির দুই কাষে থাকা যিসমূহ ব্যবসায় প্রতিষ্ঠান আছে তেওঁলোকৰ বারান্দাত বা তেওঁলোকৰ সন্মুখত যিসমূহ সিসি ক্যামেরা সংলগ্ন হয়ে আছে সেই সিসিটিভি সিসি ক্যামেরা সমূহৰ পৰা ফুটেজ সমূহ লৈ যিকেগৰাকী ভুক্তভোগী যুবতী আছিলে তেওঁলোকক দেখুৱাই কোনকেগৰাকী যুৱকে ভিৰৰ মাজত আছিলে সেইখিনি বিচাৰি উলিওৱাৰ চেষ্টা আজিৰ পৰা যোৰহাট আৰক্ষীয়ে আৰম্ভ কৰিব, কিয়নো কালি দশমীৰ দিনটোতো দুপৰীয়াৰ পৰাই সকলো ব্যস্ত হৈ থাকিব লগা হৈছিলে। সেই ঘটনাস্থলীৰ মাজেৰে যিহেতু শোভাযাত্ৰা কৰি দশমীৰ দেৱী বিসৰ্জনৰ প্ৰক্ৰিয়া আগবাঢ়ি গৈছিলে। আৰু দ্বিতীয়তে ৰশ্মিতা আপুনি লক্ষ্য কৰক যে নৱমীৰ নিশা এই ঘটনা সংঘটিত হৈ গৈছিল আৰু দশমীৰ নিশাও সন্ধিয়াও যোৰহাট নগৰৰ গড়ালিত অনুৰূপ ধৰণে আমি ভিৰ দেখিবলৈ পাইছিলোঁ, কিন্তু তাত সেইবাৰ অন্ধকাৰৰ মাজেৰে শোভাযাত্ৰাসমূহ আগবাঢ়ি যাব লগা হৈছিলে। ৰাইজে যি আনন্দ ফূৰ্তি কৰিছিলে সেয়া কিন্তু ঘোপ মৰা অন্ধকাৰৰ মাজত, কিয়নো যোৰহাট পৌৰসভা এই কথা চিন্তা নকৰিলে যে তাত কেনেধৰণে লাইটৰ ব্যৱস্থা কৰিব লাগে বা পোহৰৰ ব্যৱস্থা কৰিব লাগে। নৱমীৰ নিশা দুষ্কৃতিকাৰীয়ে পোহৰৰ মাজতে জনসাধাৰণৰ মাজতে চুৰিকাঘাত কৰিছিলে, কিন্তু দশমীৰ নিশাও সেই অনুৰূপ ভিৰৰ মাজত ভিৰ হোৱা স্বত্তেও কিন্তু তাত সম্পূৰ্ণৰূপে অন্ধকাৰ আছিলে। সেই বাতৰি ইতিমধ্যে আমি কালি পোনপটীয়া সম্প্ৰচাৰযোগে নিজতি অসম নৰ্থইষ্টত সম্প্ৰচাৰ কৰিছোঁ। গতিকে প্ৰশ্ন উত্থাপন হৈছে যে যোৰহাটৰ একাংশ চৰকাৰী বিষয়া এইসমূহৰ প্ৰতি কিয় দায়বদ্ধ নহয়, যাৰ বাবে আজিৰ তাৰিখত সেই অপৰাধীসকলক ধৰিবলৈ গৈ আৰক্ষী বাৰে বাৰে থমকি ৰবলগা হৈছে কেৱলমাত্ৰ গড়ালি আৰু এটি ৰোডত চিচি কেমেৰা স্থাপন নকৰাৰ বাবে। বাবু চৌধুৰীক যিজন যুৱকে চুৰিকাঘাত কৰিছিলে তাৰ মাত্ৰা ইমানেই অধিক আছিল যে দুবাৰ বাবু চৌধুৰীৰ পেটত চুৰি মৰা হৈছিলে আৰু শৰীৰৰ ভিতৰৰ কেইবাটাও অংগ সেই আক্ৰমণত অতিকৈ আঘাতপ্ৰাপ্ত হৈছিলে আৰু তেওঁৰ ইণ্টাৰনেল ব্লিডিং হৈছিলে। চিকিৎসকে কোৱা মতে বাবু চৌধুৰীৰ অৱস্থা বৰ্তমানো অতিকৈ সংকটজনক, তেওঁ ভেণ্টিলেশ্যনৰ পৰা উলিওৱা হৈছে যদিও আই চি ইউতে আছে আৰু শৰীৰৰ ভিতৰত যিখিনি ক্ষতি কৰিলে সেই চুৰিকাঘাতে সেইখিনি ৰিকভাৰী হওঁতে বহু সময়ৰ প্ৰয়োজন হ'ব। আৰু বাবু চৌধুৰীৰ স্বাস্থ্যৰ অৱস্থা বৰ্তমানো সংকটমুক্ত নহয়, অতি জটিল অৱস্থাত আছে বুলি আমাক জানিবলৈ দিছে, কিন্তু বাবু চৌধুৰীৰ লগত যিকেইগৰাকী যুৱতী আছিলে তেওঁলোকে আমাক জানিবলৈ দিয়া মতে বা আৰক্ষীক তেওঁলোকে জানিবলৈ দিয়া মতে যে সেই যুৱককেইজনক যিকেইজন যুৱকে তেওঁলোকৰ আক্ৰমণৰ লক্ষ্য কৰি লৈছিলে বাবু চৌধুৰীক আৰু তেওঁলোকক অশালীন আচৰণ কৰিছিলে, তেওঁলোকক কিন্তু পিছফালৰ পৰা দেখিলেও চিনি পাম বুলি তেওঁলোকে জানিবলৈ দিছে। গতিকে আৰক্ষীয়ে বৰ্তমান সকলো প্ৰচেষ্টা হাতত লৈছে সেই যুৱককেইগৰাকীক বিচাৰি উলিয়াবৰ বাবে। তেওঁলোকে যোৰহাট নগৰৰ গড়ালিত যি স্থানত এই ঘটনা সংঘটিত হৈছিলে তাৰ কাষতে থকা বা সমীপতে থকা যিসমূহ ব্যৱসায় প্ৰতিষ্ঠান আছে যাৰ পৰা গড়ালিৰ সেই ভিৰৰ ভিডিঅ' ফুটেজ যদি আবদ্ধ হৈছে চিচি কেমেৰাসমূহত সেইসমূহৰ ফুটেজসমূহ বিশ্লেষণ কৰিব নিশা 8:30 বজাৰ পৰা 9 বজাৰ ভিতৰত, আৰু তাৰ ভিতৰত যদি সেই যুৱতীকেইগৰাকীয়ে যুৱকেইগৰাকীক চিনি উলিয়াব পাৰে তাৰ পাছত হয়তো আৰক্ষী অভিযান চলিব। কিন্তু এই ঘটনাই মই পুনৰবাৰ কওঁ যে ৰশ্মিতা যে আৰক্ষীয়ে সেইদিনাখনেই হয়তো ধৰিব পাৰিলেহেঁতেন, কিয়নো চিচিটিভি ফুটেজ বিচাৰি আমি দেখিবলৈ পাইছোঁ নৱমীৰ নিশাৰ পৰা কালি দশমীৰ দুপৰীয়ালৈকে আৰক্ষী কেৱল ব্যস্ত আছে চিচিটিভি কেমেৰাৰ ফুটেজ বিচাৰি, য'ত নেকি যোৰহাট জিলা প্ৰশাসন আৰু পৌৰসভাৰ দায়িত্ব আছিলে যে এনেধৰণে ইমান ভিৰ থকা লাখৰ ঘৰত য'ত জনসাধাৰণ সমবেত হৈছে তাত চিচি কেমেৰা সংলগ্ন কৰাটো অতিকৈ প্ৰয়োজনীয়তা আছিলে, যে যি কথা কিন্তু কোনো গুৰুত্বই প্ৰদান নকৰিলে।